সেইকাৰণে মানুহে মাকে আঙুৰ গুচাই খুৱাইছে আঙুৰ মানে বগা আঙুৰটো নহয় এইটো ক'লা আঙুৰটো চব এতিয়া গুচাই থৈছে এয়া ফুচুক খুৱাই দিছে ফুচুক আঙুৰ দিয়া আকৌ দিয়া বিচনাতে খাইছে আঙুৰ বুলি কৈ দিয়া ফুচুক আঙুৰ খাইছে বিচনাত মাকে খুৱাই দিছে যিহেতু আমাৰ ফুচুক গাটো এইকেইদিন ভাল নাই এয়া ফুচুৱে নাখাই পেলানি মাকে খাইছে দেখিছেনে সেইকাৰণে আকৌ কম বয়সীয়া ছোৱালী বিয়া পাতিলে ছোৱালী লনাখিনি এয়া মাকে খাই চব এই চব ভাতৰ পৰা খাইছে দেখিছেনে ফুচুক বাতিটোৰ পৰা কোনে খাইছে এয়া মাকে খাইছে দেখিছে মানে জীয়েকৰ যদি এটা যায় মাকৰ দুটা গৈছে দেখিছে এয়া বিচনাতে খাইছে দেখিছেনে এইটো পিছত